রাষ্ট্রীয় উঁচু টুরিল অসমৰ বিজয় নিশান হিমাচল প্রদেশত অসমৰ সাব জুনিয়র উঁচু খেলুৱৈয়ে কঢ়িয়াই আনিছে গৌরব সাব জুনিয়র নেশ্যনেলত স্বর্ণসহ একুশটা পদক পদক জয়ীর মুখত বিৰিঙিল উল্লাসৰ হাঁহি সমাপ্ত হল নৰ পৰা 15 জুলাইলৈ হিমাচল প্ৰদেশৰ মাণ্ডিত অনুষ্ঠিত 22 সংখ্যক ৰাষ্ট্ৰীয় সাব জুনিয়ৰ উচ্চ চেম্পিয়নশ্বিপ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা অসমৰ 52জনীয়া দলটোৱে পদক অৰ্জনেৰে দিলে চমক কেইবাটাও শাখাত 21টা পদক লাভ কৰি গৌৰৱান্বিত কৰিলে অসম মাতৃক ইয়াৰে 2টা স্বৰ্ণ 8টা ৰূপ আৰু 11টা ব্ৰঞ্জৰ পদক ২৪ কিলোগ্ৰাম অনুৰ্ধৰ ছোৱালী চান্দা শাখাত স্বৰ্ণ অৰ্জন কৰিছে ভাগ্যশ্ৰী সন্দিকয়ে সেইদৰে ট্ৰেডিচনেল ডাবল ৱেপন স্বৰ্ণ জয়েৰে জিলিকিল ভাৰ্গৱ বড়ো আনহাতে ৰূপজয়ী ছাব জুনিয়ৰ অসমৰ খেলুৱৈসকল হ'ল নিংচি বৰফুকন গাৰ্গী লালুং জিছান আহমেদ দিব্যজ্যোতি দলে অমিত দাস আৰু আয়ন দত্ত ইয়াৰে নিংচি বৰফুকন আৰু আয়ন দত্তই 2টা ইভেণ্টত 2টাকৈ ৰূপৰ পদক অৰ্জন কৰিছে আনহাতে ব্ৰঞ্জ লাভেৰে অসমলৈ গৌৰৱ কঢ়িয়াই অনা খেলুৱৈসকল হ'ল কাশ্যপী সোণোৱাল দিব্য আচাৰ্য ঘনশ্যাম থাপা অভিজিৎ বৰগোহাঁই জেটলিনা কাছাৰী ভাৰ্গৱ বড়ো আয়ন দত্ত অন্তৰা গগৈ দৈমালু ৰামচিয়াৰী অংকিতা চেতিয়া মনীষা গো আৰু উদাংশ্ৰী ব্ৰহ্ম উল্লেখযোগ্য যে অসম দলটোৰ নেতৃত্বত আছে লুনুমণি বৰগোহাঁই আৰু মঞ্জয় চেত্ৰী তেওঁলোক দুয়ো মেনেজাৰৰ দায়িত্বত থকাৰ লগতে প্ৰশিক্ষক হিচাপে আছে দীপক দাস আৰু যোগমা দলে ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত পদক জয়ী সকলো খেলুৱৈক শুভেচ্ছা জনাইছে অসম উচু সন্থাৰ সভাপতি মুৰুলীধৰ চৌধুৰী সম্পাদক ৰঞ্জিত বড়োৰ লগতে বিষয়ববীয়াসকলে ক্ৰীড়া অনুৰাগীৰ আশা অসমৰ ছাব জুনিয়ৰ উচু খেলুৱৈৰ এই বিজয় ধাৰা অব্যাহত থাকক ক্ৰীড়া পৃথিৱীত আন্তঃৰাষ্ট্ৰীয়মুখী হওক অসমৰ সমৰকলা খেলুৱৈ নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ